বহুতে সুধি আছিলে যে আমাৰ বেবী প্লেনিং কেতিয়া, মানে কেতিয়া কি হ'ব, না বিচাৰি আহিছো ঘৰত আকৌ মাহঁতৰ আগত মানে কথাটো বাদ বা লাজ লাগে। গাড়ী পকিছে তোমাৰ ইয়াত গাড়ী পাইছা, তুমি ইমান ধুনীয়া এজনী নাৰী, দাদা তাৰপিছত হ'ল খুৰা, তাৰপিছত হ'ল বৰদেউতা, এতিয়া তুমি বুঢ়া। মই খুৰাও নহয় বুঢ়াও নহয়, মই হ'লো তেজাল ৰণুৱা ঘোঁৰা। অ' বোলো নমস্কাৰ। Namaskar friends, welcome back to our channel Obulu Namaskar. কেনে খবৰ আপোনাৰ? আহাকৰ সকলো ভালে আছে আৰু আমি তো পুৰা ভালে আছো। আৰু আজি আমি এটা এনুকা লোকেচনত আহিছো আৰু যেহেতু আমি গাঁৱৰ লৰা ছোৱালী গতিকে এটা গাঁৱৰ পৰিৱেশত আহিছো আৰু একদম চাৰিও পিনে একদম গ্ৰিনেৰী, একদম পুৰা সেউজীয়া বনত আছো আৰু লগতে আজি ক'ত আহিছো কোৱা। আৰু আজি আমি এটা বহুত ধুনীয়া মন্দিৰত আহিছো যিহেতু শাওন মাহৰ সোমবাৰৰ আজি লাষ্ট সোমবাৰ হয় আৰু এই লাষ্ট সোমবাৰটোত আমি যিহেতু আমি অহা নাছিলোঁ তো ভাবিলোঁ এবাৰ আহি যাওঁ আৰু আমি ইয়াতে মনৰ কামনা এটা আমাৰ পূৰা কৰিবলৈ আহিছোঁ, আপোনালোকক জনাইছোঁ এই কথাটো। আৰু কি মানে মনৰ কামনা সেইটো আপোনালোকক লাহে লাহে গম পাব, সেইটো মানে গম পাব আৰু কিহৰ কাৰণে আহিছোঁ চব বোলা। আৰু লগতে এইখিনিত মানে অকণমান দূৰতে আমাৰ পূৰা ফ্ৰেণ্ডছ লক্ষী আছে, মানে আমাৰ লগ বন্ধু একদম সিহঁত পূৰা এক্সাইটেড আছে, লক্ষী সিহঁতকো লগ পাই আছোঁ। আৰু আপোনালোকে চাব পাৰে গ্ৰীনাৰী এৰিয়াটো, এইকাৰণে মানে গাঁৱৰ পৰিৱেশ এটা থাকি বহুত বহুত বেছিয়ে ভাল লাগে, কাৰণ মানে যিহেতু সেউজীয়া এটা বতাহো পায়। এওঁলোক বন্ধুবিলাকক লগ পালোঁ আৰু এওঁলোকে বোলে আমাৰ ভিডিঅ' চাই তো বহুত ভাল লাগিছে এওঁলোকক লগ পাই আৰু এই মন্দিৰটোৰ ওচৰতে এওঁলোকৰো ঘৰ। তো চব বন্ধুহঁত এতিয়া চবকে লগ পালোঁ, মানে ইমানবিলাক গাঁৱৰ মানুহ আছে আৰু আমাৰ বহুত ফ্ৰেণ্ড হয় ইহঁত আৰু আমিও এওঁলোকৰ ফ্ৰেণ্ড হয়, কাৰণ এওঁলোকৰ অবিহনে আমাৰ চেনেলটোও মিছা বা আমিও মিছা হয়, গতিকে চবে লগ পাই চবে একেলগে ক'লোঁ নমস্কাৰ। বহুত বহুত ভাল লাগিছে তোমালোকক লগ পাই, চ' বহুত আৰু এনেদৰে মৰম চেনেহ দি থাকিবা বুলি আশা ৰাখিলোঁ। আৰু এতিয়া আমি বলক মন্দিৰটোৰ ভিতৰত যাম আৰু মন্দিৰত কি কি হয় মন্দিৰত সোমাম আৰু ফাৰ্ষ্ট মানে গেটতে ভাবিছোঁ, মানে আমি যি ভাবি আহিছোঁ তাতে সেইটো বস্তু যাতে আমাৰ পূৰণ হয় তাকে ভাবিছোঁ আৰু। হা হা জলদি বোলা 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 জলদি আহা। আৰু আপোনালোকে চাব পাৰে কিমান কিমান মানুহ আহিছে, বহুত মানুহ আহিছে কাৰণ এইটো লাষ্ট সোমবাৰ হয় মানে শাওনৰ মাহৰ। আৰু এই মন্দিৰটোৰ নাম হ'ল ৰুদ্ৰেশ্বৰ দেৱালয়। আমাৰ ভিডিঅ' চাই ভাল লাগে, বঢ়িয়া বঢ়িয়া, থেংক ইউ। ঘৰ ক'ত? ইয়াতে ঘৰ। অঁ, আৰু এওঁলোককো লগ পালোঁ, এওঁলোকেও বোলে আমাৰ ভিডিঅ' চাই ভাল পায় আৰু ইমান মৰম দিছে, মানে বহুত বহুত বেছিয়ে ভাল লাগিছে। এওঁলোকক লগ পালোঁ, এওঁলোকেও বোলে আমাৰ চেলেঞ্জ, আমাৰ কি চোৱা চেলেঞ্জ, চেলেঞ্জে লাগে নে ব্লগ লাগব, কি লাগব, দুটা লাগে। তো গাইজ, আমি নেক্সট টাইমৰ পৰা চেলেঞ্জ ব্লগ দুটা দিবলৈ আপোনালোকক চেষ্টা কৰিম। আৰু বহুত বহুত ধন্যবাদ ইমান মৰম দিয়াৰ কাৰণে। বন্ধুহঁত ফাইনেলি আমি ঘৰ আহি পালোঁ আৰু মন্দিৰত গ'লোঁ, বহুত বহুত বেছিয়ে ভাল লাগিলে, মানে ইমান সৰু সৰু ল'ৰা ছোৱালীবিলাকে ইমান মৰম দিছিলে, ভবা নাছিলোঁ মানে ইমান মৰম পাম বুলি। তো তোমালোকলৈ বহুত বহুত ধন্যবাদ থাকিলে আমাক মতাৰ কাৰণে, আমাৰ লগত কথা চথা পতাৰ কাৰণে বহুত ধন্যবাদ থাকিলে। আৰু এতিয়া বলকচোন বাৰু যাওঁ, এওঁনো কি কৰি আছে মন্দিৰৰ পৰা অহাৰ পৰা, মানে পূৰা হাঁহি ফূৰ্তি কৰিয়ে আছে, বাপ ৰে বাপ কি কৰি আছা? যিটোহে গৰম দিছে মানে একদম থাকিব পৰা নাই, আৰু যিহেতু একদম পুৰা ৰঙা চঙা পিন্ধি গৈছিলোঁ, একদম গাটো ধুই দিলোঁ, আৰু লগতে তুমিতো নায়ে, তুমিতো ভেড়া, তোমাৰ গা চা ধুৱাই একো খবৰ নাইয়ে, চ' তুমি সেনেকৈ থাকা, কিন্তু মই ধুনীয়াকৈ গাটো ধুলোঁ। আৰু সঁচাকৈ তাতে বিৰাটে ভাল লাগিলে গৈ ন, আজি চবকে লগ পালোঁ। আৰু এতিয়া মই তোমাৰ কাৰণে এটা বস্তু ভাবিছোঁ, যিহেতু মানে গ'লো ন, চ' অকণমান মানে ক্ৰীম চিম সানি দিওঁ, এওঁ মানে এটা পূৰা ভয় খায় মানে এইবোৰ সানিব। মোক নালাগে, মোক নালাগে, নালাগে কি নালাগে, মই এইবিলাক কিবা প্ৰডাক্ট সানি মই ধুনীয়া হ'ব নিবিচাৰোঁ, মই নেচাৰেলি ধুনীয়া, মই গড গিফ্টেড, মোক ভগৱানে দিছে, মই গৰমত নাহানো। তুমি ক'লে হ'ব নেকি? নাহানো বুলি ক'লো নে মই ঘূৰি যাওঁ, নাহানো ফ্ৰেণ্ডছ, মানে মই একে তেওঁক অহাৰ পিছত কিবা এটা সানিব বিচাৰিছিলোঁ আৰু এওঁ মানে লুকাই কিনে দেখিছেনে কি কৰি আছে, এইবোৰ মানে কি মানে কি বুজি পোৱা নাই মই, মানে তুমি চলাই আছা গাড়ী, পকিছে তোমাৰ ইয়াত গাড়ী পাইছা, তুমি ইমান ধুনীয়া এজনী নাৰী হয় নেকি, ময়ে জানো কিমান থাকা গালি পাৰি, এ কথা কব আহিছে দেখিছা, মানে কি উল্টাই ক'বহে মোক, মানে কি হৈছে তোমাৰ? আৰে শুনা না, শুনা না, শুনা, মই এতিয়া ভাবিছো এই গাড়ী চলাবলৈ আমাৰ মানে মানুহ কেতিয়া আহিব, আৰু তুমি দেখিছা এইখন ফটো যে, এইখন ফটো এনেকৈ অকলে অকলে থাকি এই দুখন ফটো ভাবি আছে কিজানি,
মাজত ইয়াতে এটা মানুহ থাকিব লাগে বুলি বুঝিছা আরে শুনা না আপোনাৰ লাজ কিয় কৰা শুনা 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 ৰাইজৰ ইমান ডিমাণ্ড ৰাইজে সুধি আছে মানে কেতিয়া হ'ব কেতিয়া হ'ব ইপিনে ধৰ লাজো লাগে ডাউনলোডিং হৈ আছে ইনষ্টল হোৱা নাই বাৰু তাৰপিছত এওঁ মানে ক'ত যাই আছে পলাই ফালে আরে কোয়া কোয়া কো রোদত ইয়ে কোত পলাইছে কোত পলাইছে ইয়াত কি অকৈব কৰি আছানো তুমি কোয়া সু কোয়া কোয়া এই রোদে রোদত ঘুরি থাকিব নোৱাৰো মই এই কথাটো শুনি বলে কোয়া এক্স্যাক্টলি হৈছে কি গাই সবে ঘুরি থাকে মানে কি হব কেনেকে হব কি হব কোদ হব কেতিয়া হব কেনেকে মানে গুটেই বিলাক প্ৰশ্ন উত্তৰ দিম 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 বুলি ভাবি থাকোতে আমি ভাবিছো আজি কোয়ে দিও মানে বহুতে সুধি থাকে ন তো সেইকাৰণে আমি মানে কোনা বিচাৰি আহিছোঁ ঘৰত আকৌ মাহঁতৰ আগত মানে কথাটো বাদ বা লাজি কিন্তু আকৌ আপোনালোকক জনাবও লাগিব সেইকাৰণে আমি ভাবিছোঁ কি কৈ দিওঁ আজি কি কোৱাচো কি হৈছে মই ক'ম অঁ তুমিয়ে কোৱা ঠিক আছে বাৰু মানে যিহেতু আমি বহুতে সুধি আছিলে যে আমাৰ বেবী প্লেনিং কেতিয়া মানে কেতিয়া কি হ'ব কাৰণটো বিয়া হোৱা এবছৰ হ'বই এতিয়া চ' মানে আমিয়ে ভবা নাই আপোনালোকে ভাবিয়ে দিছে আমাৰ আমাৰ বেবী আপোনালোকে মানে বনাই দিছে অলৰেডি কিন্তু মানে লাহে লাহে গাইছ লাহে লাহে চব বস্তু এটা সময় থাকে আৰু লগতে আমি এতিয়া নিজে দুটাই আমি বেবী হৈ আছো হয় নাই মইতো নাবালো মোৰ এতিয়া অটিপিডিলি ফালি গাখীৰ চচকে বাহিৰ হৈ আছে তেৰি অকণ চিৰিয়াছ হোৱাচোন তুমি একদম পুৰা ফুল চিৰিয়াছ মই কোৱা মই একো ক'ব নোৱাৰি এওঁ কাৰণে দেখিছেনে এনেকুৱা মানুহ এটাৰ লগত মই কেনেকে বেবী হয় হয় নাই চ' আমি মানে লাহে লাহে চব হ'ব আৰু টাইম লাগে চব বস্তুৰে আৰু লগতে আমি তাৰ আগতে মানে বেবী চেবি এইবোৰ আগতেও আমি বহুত জেগাত ফুৰিব আছে আপোনালোকক বহুত ভাল ভাল জেগা ফুৰাব আছে বহুত বস্তু দেখাব আছে বহুত মানে একদম চেলেঞ্জ কৰিব আছে তাৰপিছতহে বেবী এতিয়া মানে হঠাৎ যদি এটা বেবী হৈ যায় আমি এটা চেলেঞ্জহে কৰিম নে বেবীকে ৰাখিম সেনেকুৱা হ'ব একদম মানে খোলা খুলি কৈ দিছোঁ আৰু চ' মানে লাহে লাহে হৈ থাকিব আপোনালোকেও মানে অপেক্ষা কৰক অপেক্ষা কৰক তাৰ কাৰণে আমি পুৰা প্ৰপাৰ প্লেনিং কৰি আছোঁ আৰু বেবীটো সদায় মোৰ নিচিনা হোৱাটো মই বিচাৰোঁ কাৰণ তোমাৰ নিচিনা অকল মুখখন হ'লে নহ'ব মাথাটো ধৰ মোৰ নিচিনা হোৱাটো মই বিচাৰোঁ সেইটো পিছত কোৱা সেইটো বাৰু পিছত হ'ব আগতে বাৰু আমি আগতে তাৰ আগতে আপোনালোকক আৰু একবছৰ নোহোৱাৰ আগতে মানে বহুত দাদা তাৰপিছত হ'ল খুৰা তাৰপিছত হ'ল বৰদেউতা এতিয়া তুমি বুঢ়া আৰু অলৰেডি মানে আজি দুটা মানে খুৰা বুলি মাতিছে মই খুৰাও নহয় বুঢ়াও নহয় মই হ'লো তেজাল ৰণুৱা ঘোঁৰা বহুত টাইম আছে এতিয়াও বুজিছা আৰু তুমিহে বুঢ়ী হৈ গৈছা দেখাত বুজিছা তোমাৰ চুলি তুলি পকী চকী অৱস্থা নাই গোটেই একেবাৰে ক্ৰীম মুখা ঘৰতে তো বাকী যি এনেকুৱা গাইছ আজি মানে শাওনৰ প্ৰথমটো প্ৰথম মানে লাষ্টৰ সোমবাৰ আছিলে একদম ধুনীয়াকে মন্দিৰ চন্দিৰ গ'লো আপোনালোককো দৰ্শন কৰালো লগতে ইণ্ডিপেণ্ডেন্স ডেৰ মানে আমি চাগে ইণ্ডিপেণ্ডেন্স ডেৰ পিছত এইটো আপলোড কৰিম ভিডিঅ'টো চ' সেইকাৰণে আপোনালোকক শুভেচ্ছা জ্ঞাপন কৰিলো ইণ্ডিপেণ্ডেন্স ডেৰ কাৰণে আৰু সকলোৱে যাতে আমি দেশখন মানে কি ভালকৈ নিট এণ্ড ক্লিন কৰি ৰাখোঁ চব ভালে থাকোঁ চব দেশৰ কাৰণে দেশ মাতৃক সেৱা কৰি যাওঁ তাৰ কাৰণে কামনা কৰিছোঁ অকল ইণ্ডিপেণ্ডেন্স ডেৰ দিনাখনে নিজৰ ফ্লেগখন ৰেচপেক্ট দিয়া নহয় সদায় যাতে আমাৰ জাতীয় পতাকাখন ধুনীয়াকৈ ৰেচপেক্ট দিয়ে নিজৰ দেশখনক ৰেচপেক্ট দিয়ে নিজৰ জাতিটোক ৰেচপেক্ট দিয়ে তাৰে কামনা কৰিছোঁ আৰু আমি আমাৰ কিছুমান মনৰ বাঞ্ছা আমি মানে আজি মন্দিৰত যাই প্ৰকাশ কৰিলোঁ লগতে এইটো ইনক্লুড আছিলে গোটেইখিনি আপোনালোকে বুজি পাইছে বুজাইহে বুজে আৰু দেই আমি আমাৰ যোৱা ব্লগটোত যোনে প্ৰথম কমেণ্ট কৰিছিলে লাইক কৰিছিলে আৰু শ্বেয়াৰ কৰিছিলে স্পেচিয়েলি শ্বেয়াৰ কৰিলে আমি নটিফিকেশ্যন পাই যাওঁ গতিকে তেওঁলোকৰ নামসমূহ আমি ক'বলৈ ওলাইছোঁ আৰু তেওঁলোকৰ নাম হ'ল ফ'ৰ আৰ্মছ তাৰপিছত মানসী মন আজমল বিবি বিকাশ দাস তাৰপিছত ড্ৰেগন ফ্লগছ আছাম আৰু বিকাশ বৰুৱা ফ্লগছ আৰু সীমান্ত ডেকা ফ্লগছ আৰু থেংক ইউ আপোনালোকে ইমান মৰম চেনে আৰু ছাপৰ্ট কৰাৰ কাৰণে আৰু আশা ৰাখিছোঁ আপোনালোকে এনেদৰে আগলৈ আমাক ছাপৰ্ট কৰি যাব পুৰণাবোৰেও দি থকা মৰম চেনেৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু আপুনি যদি আমাৰ চেনেলত নতুন হয় দেন প্লিজ আমাৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু শেষত অবুলু নমস্কাৰ বাই বাই গাইজ লাভ ইউ বাই বাই